যদি তুমিও এতিয়ালৈকে জীৱনত ভবাৰ দৰে একো পোৱা নাই বা বহুত টকা পইচা ঘটি লাইফ এনজয় কৰিব পৰা নাই তেন্তে হয়তো তুমি এজন বেছি শিক্ষিত ব্যক্তি নতুবা তুমি এজন বহু চিন্তাশীল ব্যক্তি। এই ব্যক্তিজন হৈছে ডলি চায়লা, যাৰ নাগপুৰত এখন সৰু চাহৰ দোকান আছে। তেনেই সৰু দোকান ঠেলাৰ ওপৰত চলোৱা, যাক চাহৰ টাপৰি বুলি ক'ব পাৰি। কিন্তু আজিৰ ডেটত তেওঁ এজন বিখ্যাত ব্যক্তি। চুট বুট লগাই লেম্বৰগিনি ৰলছ ৰয়ৰ দৰে কোটি টকীয়া গাড়ীত ফুৰিছে, বিদেশ ভ্ৰমণ কৰিছে আৰু বহুত কিবা কিবি। कौन कहता है एक चाय बेचने वाला रोज रॉयल नहीं खरीद सकता है? वक्त बदलने में वक्त नहीं लगता है दोस्तों, तुम मेहनत तो करो। কি ভাবিছা বন্ধুসকল, তেওঁ চাহৰ দোকানত কৰা মেহনতৰ বাবে ধনী হ'ল নে অন্য কিবা? যদি তোমালোকেও ভাবিছা যে তেওঁ চাহৰ দোকানত কৰা কষ্টৰ ফলত বা চাহ বনাই কৰা মেহনতৰ বাবে কোটি টকা ঘটিবলৈ সক্ষম হ'ল, তেন্তে কথাষাৰ শুদ্ধ নহয়। তেওঁ চাহৰ দোকানত কৰা উলট পালট কাণ্ড কাৰখানাবোৰ যেনে চাহ বনোৱা ষ্টাইল, চিগাৰেট জ্বলোৱা ষ্টাইল আদিৰ শ্বৰ্টছ ভিডিঅ' ছ'চিয়েল মিডিয়াত বহুত ফেমাছ হৈ গৈছে। ইভেন তেওঁৰ দোকান ইমানেই ফেমাছ হৈ গ'ল যে আমেৰিকাৰ বিজনেছমেন তথা পৃথিৱীৰ এটা সময়ৰ আটাইতকৈ ধনী ব্যক্তি বিল গেটছ আহিছিল তেওঁৰ দোকানত চাহ খাবলৈ। তাৰ পাছৰ পৰা তেওঁৰ যেন কিসমত বদলি গ'ল। কেৱল তেওঁৱে নহয়, ভাৰতত এনে আৰু বহু ৰোড ছাইড ঠেলাৱালা বা ঘুমটিৱালা আছে আৰু ইউটিউব চেলিব্ৰিটিজ আছে যি ছ'চিয়েল মিডিয়াত কৰা ডাম্প বা উল্টা চিধা হৰকতৰ বাবে লাখে লাখে টকা ঘটিছে। ভাৰতত বাদ দিয়ক, আমাৰ অসমতো এনে বহু ইউটিউবাৰ আছে যাৰ লাজ নাইকিয়া বা উল্টা চিধা হৰকতৰ বাবে ছ'চিয়েল মিডিয়াত দিনক দিনে ফেমাছ হৈ গৈ আছে। ইফালে আমাৰ চিন্তাশীল আৰু শিক্ষিত সমাজৰ ব্যক্তিয়ে ৰিলছৰ ওপৰত ৰিলছ চাই মূল্যৱান সময়বোৰ নষ্ট কৰি গৈ আছে, আনফালে তেওঁলোকে উল্টা চিধা ৰিলছ বনাই লাখৰ পাছত লাখে টকা ঘটি গৈ আছে। বন্ধুসকল, আজিৰ সময়ত য'ত এফালে বহু ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিও চাকৰি পোৱা নাই বা বহু ব্যক্তিয়ে কষ্ট কৰিও উপাৰ্জন কৰিব পৰা নাই, আৰু আনফালে এই ছ'চিয়েল মিডিয়া চেলিব্ৰিটিজবোৰে উলট পালট কাণ্ডবোৰ কৰিয়ে লাখে লাখে টকা ঘটি গৈ আছে, তেন্তে কি কয় বন্ধুসকল? টকা উপাৰ্জনৰ বাবে তেওঁলোকৰ দৰে বেচৰম হৈ যাব লাগিব নে অন্য কিবা? তেওঁলোক কিয় ইমান সফল আৰু তাৰ বিপৰীতে বেছি চিন্তাশীল আৰু পঢ়া শুনা ব্যক্তিবোৰ কিয় সফল হ'ব পৰা নাই? এই সকলোবোৰ কুৱেশ্যনৰ এনচাৰ আলোচনা কৰিম এই ভিডিঅ'ৰ জৰিয়তে। চ' ভিডিঅ'টোত এটা লাইক দি উৎসাহিত কৰিব বুলি আশা কৰিলোঁ আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ জনালোঁ। প্ৰথম কথা, আনে কি ভাবিব তাক গুৰুত্ব নিদিয়াটো। এনে চেলিব্ৰিটিজবোৰে জানি বুজিয়ে তেনে লাজ নাইকিয়া হৰকতবোৰ কৰে। এনে কামবোৰ বহুতে পচন্দও কৰে বা পচন্দ নকৰাবোৰে ট্ৰ'ল কৰে। ট্ৰ'ল কৰক বা লাইকে কৰক, মুঠৰ ওপৰত তেওঁলোকৰ ভিডিঅ' ভাইৰেল হ'ব লাগে। কিয়নো ভিডিঅ' যিমানেই ভাইৰেল হ'ব তেওঁলোকৰ ফেচ ভেলু বাঢ়িব, বেছি ভিউজ পালে বেছিকৈ এডভাৰটাইজমেণ্ট পাব, ফলত তেওঁলোকক এড দিয়া কোম্পানীবোৰে বেছিকৈ পইচা দিয়ে। গতিকে এনে চেলিব্ৰিটিজবোৰে ফেমাছ হ'বলৈ যিকোনো লাজ নাইকিয়া কাম কৰিবলৈ ভয় বা লাজ নকৰে। অৰ্থাৎ তেওঁলোকে এনে কামৰ জৰিয়তে নিজৰ বিজনেছ আগবঢ়াই নিয়ে আৰু সাধাৰণ মানুহৰ এটেনশ্যন পাই আগবাঢ়ি গৈ থাকে। দ্বিতীয় কথা, মিডল ক্লাছ মেণ্টেলিটি। ভাৰতত প্ৰতি বছৰে 3 কোটিতকৈও অধিক ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰিৰ বাবে এপ্লাই কৰে। তাৰে সৰহসংখ্যক পোষ্ট 3rd গ্ৰেড আৰু 4th গ্ৰেড, য'ত ছিলেক্ট হ'লেও মাহেকত মুঠ দৰমহা 30,000 পৰা 40,000। আনহাতে এই ইউটিউবাৰ বা ৰোড ছাইড চেলিব্ৰিটিজবোৰে মাহেকত তেওঁলোকতকৈও এগুণ দুগুণ নহয় 10 গুণ পৰ্যন্ত টকা ঘটে আৰু তেওঁলোকতকৈ ভাল বিন্দাছ লাইফ কটায়। আৰু ইয়াৰ কাৰণ হৈছে আমাৰ মিডল ক্লাছ মেণ্টেলিটি। সৰুৰে পৰা আমাৰ ঘৰত কেৱল এটা কথা শিকায় যে ভালদৰে পঢ়া শুনা কৰি এটা ভাল চাকৰি ল'ব লাগে আৰু বেলেগ বিজনেছ আইডিয়া বা ক্ৰিয়েটিভিটিৰ কথা ভাবিবলৈ নিদিয়ে। ঘৰত মা দেউতাই পইচাৰ বাবে লাগে যিমানেই সমস্যাৰ সন্মুখীন নহওক কিয় ল'ৰা ছোৱালীক পইচাৰ কথা ভাবিবলৈ নিদিয়ে। বছ ভালদৰে পঢ়িব লাগে, কোনো ফাইনেন্সিয়েল এডুকেশ্যন নিদিয়ে। ফলত আমাৰ ল'ৰা ছোৱালীয়েও ফাইনেন্সিয়েল এডুকেশ্যন নাপায় আৰু টকা ঘটাৰ মেণ্টেলিটি সৰুৰে পৰা ডেভেলপ কৰিব নোৱাৰে। অসমত এনে বহু ল'ৰা ছোৱালীৰ উদাহৰণ আছে যি 25-30 বছৰ পৰ্যন্ত মাক দেউতাকৰ ইনকামৰ ওপৰত খাই থাকে। ডেভেলপ দেশবোৰত কিন্তু এনে নহয়। তেওঁলোকৰ ল'ৰা ছোৱালীক সৰুৰে পৰা পঢ়াৰ লগতে ফাইনেন্সিয়েল এডুকেশ্যন দিয়া হয়। ফলত তেনে দেশবোৰৰ ল'ৰা ছোৱালীয়ে সৰুৰে পৰা ইণ্ডিপেণ্ডেণ্ট হ'বলৈ শিকে। পঢ়াৰ লগে লগে তেওঁলোকে যিকোনো পাৰ্ট টাইম জব যেনে হোটেলত ৱেইটাৰ, ছেলছমেন আদি কৰি নিজৰ পকেট মানি ইনকাম কৰি লয়। চ' দ্বিতীয়তে আমি ধনী হ'বলৈ হ'লে মিডল ক্লাছ মেণ্টেলিটি ব্ৰেক কৰি প্ৰগ্ৰেছ মাইণ্ডছেট ডেভেলপ কৰিব লাগিব। তৃতীয়তে, নলেজ বা ভাল আইডিয়া থাকিলেই নহ'ব, তাক ইমপ্লিমেণ্ট কৰি একশ্যন ল'ব লাগিব। ভাৰতত অশিক্ষিত নপঢ়া লোকৰ তুলনাত শিক্ষিত নিবনুৱাৰ সংখ্যা বহুত বেছি। এজন কম পঢ়া ব্যক্তিয়ে যিকোনো এটা সৰু কাম আৰম্ভ কৰিবলৈ লাজ নকৰে বা ল' ইণ্টেলিজেণ্ট ব্যক্তিয়ে কাম আৰম্ভ কৰাৰ আগতে এডভান্টেজ ড্ৰবেকৰ কথা চিন্তা কৰিব নাজানে। বছ যিটো ভাল দেখে নিজৰ সাধ্য অনুসৰি আৰম্ভ কৰি দিয়ে। ফলত বহু ক্ষেত্ৰত ছাকচেছ হোৱাৰ সম্ভাৱনা বাঢ়ি যায়। বহু চাহৰ দোকান, ফাষ্ট ফুড বা ৰোড ছাইড ঘুমটি দোকানৰ ছাকচেছ ষ্টৰী আপোনালোকে হয়তো প্ৰায় শুনি থাকে। তেওঁলোকে নিজৰ বিজনেছ প্ৰমোশ্যন কৰিবলৈও ভয় নকৰে বা লাজ নকৰে। তেওঁলোকে ইউটিউবত ভিডিঅ' দিবলৈ আনে কি ভাবিব সেইবিলাকৰ কথা চিন্তা কৰি এনালিচিছ কৰি সময় নষ্ট নকৰে। ভাল লাগিলে আৰম্ভ কৰি দিয়ে। আনহাতে এজন বেছি শিক্ষিত বা চিন্তাশীল ব্যক্তিয়ে এনে কাম নকৰে।
তেওঁলোকে সৰু চাহৰ দোকান বা চব্জিৰ দোকান দিবলৈ লাজ কৰে, বেলেগৰ তলতে হৈ কাম কৰিবলৈ বেয়া পায়। তেওঁলোকক চিধাই ভাল চাকৰি বা ডাঙৰ বিজনেছ ছেটআপ লাগে, যিটো কেতিয়াও সম্ভৱ নহয়। আজিৰ ডেটত কেৱল কলেজ ডিগ্ৰীৰ ওপৰত কোনেও চাকৰি নিদিয়ে বা সৰুৰে পৰা বিজনেছ স্কিল নিশিকিলে চিধাই ডাঙৰ বিজনেছ ছেটআপ কৰিব নোৱাৰে। ইউটিউবত ভিডিঅ' বনাব জানিলেও পাৰফেক্ট সময়লৈ বাট চাই থাকোঁতেও কেতিয়াও ভিডিঅ' আপলোড কৰিবই নোৱাৰে, ফলত তেওঁলোক নিবনুৱা হৈয়ে থাকি যায়। চ' বন্ধুসকল, যিকোনো কামত সফল হ'বলৈ নলেজ বা ইণ্টেলিজেন্টতকৈ ইম্পৰ্টেণ্ট বস্তুটোৱে হৈছে একশ্যন। তোমাৰ ওচৰত যিমানে ভাল আইডিয়া নাথাকক কিয়, যেতিয়ালৈকে তাৰ ওপৰত একশ্যন নোলোৱা, ৰিজাল্টৰ আশা কৰি লাভ নাই। আৰু একশ্যন ল'বলৈ কেতিয়াও ভাল সময় নাহে। চ' তুমি য'তেই আছা, যি কৰিব বিচাৰা তাৰ ওপৰত এতিয়াৰ পৰা অলপকৈ হ'লেও একশ্যন ল'বলৈ আৰম্ভ কৰি দিব লাগে, যিটো আমি এনে ডাম্প বা অশিক্ষিত লোকৰ পৰা শিকাটো উচিত। চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব। থেংকছ ফৰ ৱাচিং। জয় অসম।